বন্ধু বান্ধবীসকল, এই ভিডিওটোত আপোনালোকৰ বাবে অসমৰ আগন্তুক পৰীক্ষামত আহিবলগীয়া কেইটামান ইম্পৰ্টেণ্ট অসম বুৰঞ্জীৰ ওপৰত প্ৰশ্ন উত্তৰ আগবঢ়াইছোঁ। আশা কৰোঁ প্ৰশ্নকেইটাৰ পৰা আপোনালোক বহুতো উপকৃত হ'ব। আহকচোন পলমকৈ প্ৰশ্নকেইটাৰ ফালে আগবাঢ়ো। প্ৰথম প্ৰশ্নটো হ'ল, প্ৰাচীন কালত অসমৰ নাম কি আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল প্ৰাগজ্যোতিষ। প্ৰাচীন কালত অসমৰ নাম আছিল প্ৰাগজ্যোতিষ। দুই নম্বৰ প্ৰশ্ন, শোণিতপুৰত ৰাজত্ব কৰা দৈত্যবংশৰ শ্ৰেষ্ঠ ৰজাজন কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল বাণৰজা। বাণৰজাই শোণিতপুৰত ৰাজত্ব কৰিছিল আৰু তেওঁক দৈত্যবংশৰ শ্ৰেষ্ঠ ৰজা বুলি জনা যায়। তিনি নম্বৰ প্ৰশ্ন, প্ৰাচীন অসমৰ অসুৰ বংশৰ প্ৰথম ৰজা কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল মহিৰং দানৱ। তেওঁ প্ৰাচীন অসমৰ অসুৰ বংশৰ প্ৰথম ৰজা আছিল। চাৰি নম্বৰ প্ৰশ্ন, মোগলৰ শেষ আক্ৰমণ কাৰ দিনত হৈছিল? ইয়াৰ উত্তৰটো হ'ল মোগলৰ শেষ আক্ৰমণ গদাধৰ সিংহৰ দিনত হৈছিল আৰু মোগলৰ শেষ আক্ৰমণ 1682 চনত হৈছিল। পাঁচ নম্বৰ প্ৰশ্ন, কোনজন আহোম ৰজাক ইংৰাজে বন্দী কৰি ৰাখিছিল? ইয়াৰ উত্তৰটো হ'ল পুৰানন্দ সিংহক ইংৰাজে বন্দী কৰি ৰাখিছিল। পুৰানন্দ সিংহক কলিকতাৰ আলিপুৰ জেলত বন্দী কৰি ৰাখিছিল। ছয় নম্বৰ প্ৰশ্ন, আহোমসকলৰ শ্ৰেষ্ঠ ৰজাজন কোন আছিল? ইয়াৰ উত্তৰটো হ'ল আহোমসকলৰ শ্ৰেষ্ঠ ৰজাজন আছিল ৰুদ্ৰসিংহ। সাত নম্বৰ প্ৰশ্ন, শ্ৰীমন্ত শংকৰদেৱে লিখা বৰগীত আৰু নাটকসমূহ কি ভাষাৰ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ব্ৰজাৱলী ভাষা। শ্ৰীমন্ত শংকৰদেৱে লিখা বৰগীত আৰু নাটকসমূহ ব্ৰজাৱলী ভাষাৰ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, কোনজন ৰজাৰ পৃষ্ঠপোষকতাত ৰাম সৰস্বতীয়ে মহাভাৰত অসমীয়ালৈ অনুবাদ কৰিছিল? ইয়াৰ উত্তৰটো হ'ল ৰজা নৰনাৰায়ণৰ পৃষ্ঠপোষকতাত ৰাম সৰস্বতীয়ে মহাভাৰত অসমীয়ালৈ অনুবাদ কৰিছিল। ন নম্বৰ প্ৰশ্ন, মণিৰাম দেৱানক কিমান চনত ফাঁচি দিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল 1858 চনত মণিৰাম দেৱানক ফাঁচি দিছিল। দহ নম্বৰ প্ৰশ্ন, গুৱাহাটীৰ দীঘলী পুখুৰীটো কোনে খন্দাইছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল গুৱাহাটীৰ দীঘলী পুখুৰীটো ভগদত্তই খন্দাইছিল। এঘাৰ নম্বৰ প্ৰশ্ন, তেজপুৰৰ মহাভৈৰৱ মন্দিৰটো কোনে সজাইছিল? ইয়াৰ উত্তৰটো হ'ল তেজপুৰৰ মহাভৈৰৱ মন্দিৰটো বাণৰজাই সজাইছিল। বাৰ নম্বৰ প্ৰশ্ন, অসুৰ বংশৰ শ্ৰেষ্ঠ ৰজা নৰকাসুৰে ৰাজধানী ক'ত পাতিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল প্ৰাগজ্যোতিষপুৰ। নৰকাসুৰে প্ৰাগজ্যোতিষপুৰত ৰাজধানী পাতিছিল। তেৰ নম্বৰ প্ৰশ্ন, কোনজন ৰজাই জয়ন্তীয়া ৰাজ্য প্ৰতিষ্ঠা কৰিছিল? ইয়াৰ উত্তৰটো হ'ল ৰজা পৰ্বতৰায়ে জয়ন্তীয়া ৰাজ্য প্ৰতিষ্ঠা কৰিছিল। চৈধ্য নম্বৰ প্ৰশ্ন, কছাৰী ৰাজ্যৰ প্ৰথম ৰজাজন কোন আছিল? ইয়াৰ উত্তৰটো হ'ল খুনখৰা ৰজা কছাৰী ৰাজ্যৰ প্ৰথম ৰজা আছিল। তেওঁ 1525 চনত কছাৰী ৰাজ্যৰ প্ৰথম ৰজা হৈছিল। পোন্ধৰ নম্বৰ প্ৰশ্ন, স্বাধীন অসমৰ দ্বিতীয়জন মুখ্যমন্ত্ৰী কোন আছিল? ইয়াৰ উত্তৰটো হ'ল স্বাধীন অসমৰ দ্বিতীয়জন মুখ্যমন্ত্ৰী আছিল বিষ্ণুৰাম মেধি। তেওঁ 1950 চনত অসমৰ মুখ্যমন্ত্ৰী হৈছিল আৰু অসমৰ প্ৰথম মুখ্যমন্ত্ৰী আছিল গোপীনাথ বৰদলৈ। ষোল্ল নম্বৰ প্ৰশ্ন, অসমৰ নামৰূপৰ সাৰ কাৰখানা কেতিয়া স্থাপন কৰিছিল? ইয়াৰ উত্তৰটো হ'ল 1962 চনত অসমৰ নামৰূপৰ সাৰ কাৰখানা স্থাপন কৰিছিল। সোতৰ নম্বৰ প্ৰশ্ন, কোনজন মুখ্যমন্ত্ৰীৰ কালত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰ কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল শৰৎচন্দ্ৰ সিংহ। তেওঁৰ মুখ্যমন্ত্ৰীৰ কালত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ 1973 চনত স্থানান্তৰ কৰা হৈছিল। ওঠৰ নম্বৰ প্ৰশ্ন, ৰাষ্ট্ৰীয় পুৰস্কাৰ লাভ কৰাৰ প্ৰথম অসমীয়া কথাছবি কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল পিয়লি ফুকন। এইখন 1955 চনত মুক্তি লাভ কৰিছিল। ঊনৈছ নম্বৰ প্ৰশ্ন, আহোমসকলৰ ৰাজধানী ৰংপুৰৰ পৰা যোৰহাটলৈ কেতিয়া স্থানান্তৰ কৰা হৈছিল? ইয়াৰ উত্তৰটো হ'ল 1794 চনত আহোমসকলৰ ৰাজধানী ৰংপুৰৰ পৰা যোৰহাটলৈ স্থানান্তৰ কৰা হৈছিল। তেতিয়া আহোমসকলৰ ৰজা আছিল গৰীনাথ সিংহ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, নৱগ্ৰহ মন্দিৰ গুৱাহাটীৰ কোনখন পাহাৰত অৱস্থিত? ইয়াৰ উত্তৰটো হ'ল নৱগ্ৰহ মন্দিৰ গুৱাহাটীৰ চিত্ৰাচল পাহাৰত অৱস্থিত। একৈছ নম্বৰ প্ৰশ্ন, তলৰ কোনটো শোধনাগাৰ অসম চুক্তিৰ শোধনাগাৰ হিচাপে জনা যায়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল নুমলীগড় শোধনাগাৰ। এই শোধনাগাৰটো 1985 চনত অসম চুক্তিৰ আধাৰত শোধনাগাৰটো স্থাপিত হৈছিল, সেয়েহে এই শোধনাগাৰটোৰ অসম চুক্তিৰ শোধনাগাৰ হিচাপে জনা যায়।
22 নম্বৰ প্ৰশ্ন মূলা গাভৰু কাৰ পত্নী আছিল ইয়াৰ উত্তৰটো হ'ল মূলা গাভৰু ফ্ৰাংসেংমুং বৰগোহাঁই পত্নী আছিল 23 নম্বৰ প্ৰশ্ন সৰ্থেবাৰী কিয় বিখ্যাত সৰ্থেবাৰী কাঁহ পিতলৰ বাবে বিখ্যাত 24 নম্বৰ প্ৰশ্ন অসমত ইংৰাজৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ কোনে আৰম্ভ কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ল গমধৰ কোঁৱৰ 25 নম্বৰ প্ৰশ্ন বড়ো সাহিত্য সভা কেতিয়া স্থাপিত হৈছিল ইয়াৰ উত্তৰটো হ'ল বড়ো সাহিত্য সভা 1952 চনৰ 16 নৱেম্বৰ তাৰিখে স্থাপিত হৈছিল বড়ো সাহিত্য সভাৰ মুখ্য কাৰ্যালয় আছে কুকুৰাজাৰত মোৰ এই প্ৰশ্নকেইটা চাই যদি আপোনালোক অলপ হ'লেও উপকৃত হৈছে তেন্তে এনেধৰণৰ প্ৰশ্ন উত্তৰ পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ প্লিজ নাপাহৰিব